হেল্ল' গাইজ, তো আজি মানে আমি বস্তু এটা অৰ্ডাৰ দিছিলোঁ। তো ভাবিলোঁ ইয়াতে খোলোঁ, মানে বেছি দূৰলৈ গৈ থাকিবলৈ সময় নাই আৰু ঘৰলৈ যাবলৈ সময় নাই। আমি একদম বস্তু লৈ আহিছোঁ চব। এতিয়া খুলিম, বাটতে খুলিম। আপোনালোকে চাই থাকক আমি কি বস্তু অৰ্ডাৰ দিছোঁ দেই। তো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু মই লিংকটো দি দিম, কমেণ্ট বক্সতো দিম আৰু ডেছক্ৰিপশ্যনতো দি দিম। আপোনালোকে যদি কোনোবাই অৰ্ডাৰ দিওঁ বুলি ভাবিছে দিব পাৰিব। আমি ইয়াতে বহি মেলি খুলিম দেই, চাই থাকিব। তই খোল। একে দিছোঁ প্ৰথম খুলিবলৈ দেই, চাই থাকক কি হয়। চাই থাকিবলৈ সময় নাই, কাটি দিয়া আৰু। কি আহিছে এখনৰ ভিতৰত, কাটি দে। গোটেই হাতীয়াৰবোৰ আহিছে ইয়াতে। আচলতে আমি ৰিং লাইট অৰ্ডাৰ কৰিছিলোঁ। এইটোতো ইয়াত লগাব এতিয়া নোৱাৰিয়ে। গোটেই হাতীয়াৰকেইটা মানে এইকেইটাই। এতিয়া আমি ফিটিং কৰিব লাগিব প্ৰথম। ফিটিং কৰি আছোঁ দেই। বহুত ওখ হ'ব দেই। মোতকৈও বহুত ওখ। তো এতিয়া দেখিছে আপোনালোকে, তো কেনেকুৱা লাগিলে জনাব দেই। তো ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লাইটটো লগাবলৈ থাকিলে ব'ল এতিয়া ঘৰত লাইটটো লগাই চাওঁ দেই। ঘৰত লাইটটো লগাই চাম। তো এয়া দেখিছে আপোনালোকে, এতিয়া লাইটটো লগাই দিলোঁ। এতিয়া দেখিছেই মই অকণমান চাপৰ হৈ দিছোঁ। কেনেকুৱা লাগিছে ক'ব দেই। পোহৰ ইয়াত 3টামান চেঞ্জ কৰিব পাৰি। এয়া এইটো ৱাৰ্ম কালাৰ, মই দেখাই দিছোঁ অকণমান। যদি আপোনালোকে কোনোবাই অৰ্ডাৰ দিম বুলি ভাবিছে দিব পাৰিব। বেছি দাম নহয়, এইটো 500ৰ তলতে লৈছে। তো আপোনালোকে যদি কোনোবাই ভাবিছে তো লওঁ বুলি তো ল'ব পাৰিব। তো বাই বাই আজিলৈ। বাই।